হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে চাই আছে আকভ্লগাসাম। তো আজি ব্লগ আপোনালোকক এখন যাত্ৰা দেখাবলৈ চেষ্টা কৰিম, যিখন যাত্ৰা হৈছে আপোনাৰ 70 বছৰ পুৰণি যাত্ৰা। তো মই চাম, লগতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, যেতিয়া সেইবিলাক চাই থাকিব, স্কিপ নকৰিব। তো এইখন যাত্ৰা আজি আপোনাৰ মই দেখা পাইছোঁ আমাৰ দাদাজনৰ ঘৰত, তেওঁলোকে যাত্ৰা আপোনাৰ ঘূৰাই আছিল। তো দেখা পাই বৰ ভাল লাগিছে, কাৰণ আপোনাৰ এখন বহুত পুৰণি যাত্ৰা, 70 বছৰ মোৰ পাৰ হৈছে বুলি কৈছে তেওঁলোকে। তো আপোনাৰ এই যাত্ৰাখন আপোনালোকে নিশ্চয় দেখা পাইছে সন্মুখত। ইয়াত আপোনাৰ কাঠ আৰু শিলেৰে আপোনাৰ বনোৱা যাত্ৰা, কাৰণ আজি প্ৰজন্মই বহুতে আপোনাৰ যাত্ৰাৰ নাম শুনিছে কিন্তু দেখা নাই। তো মই কিন্তু দেখিছিলোঁ কিন্তু কিদৰে ব্যৱহাৰ কৰা দেখা নাছিলোঁ, কিন্তু আজি ব্যৱহাৰ কৰা দেখা পাই ভাল লাগিছে। আপোনালোকে ভিডিঅ'টোকে চাই থাকিব, স্কিপ কৰিব, আৰু ভিডিঅ'টো চাই যদি ভাল লাগে ভিডিঅ'টো লাইক কৰিব, আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব, আৰু ৰাইট চাইডৰ বেল আইকনটো অল কৰি দিব, যাতে এনেকুৱা নতুন নতুন ভিডিঅ' আপলোড কৰিলে আপোনাৰ ন'টিফিকেশ্যন পায়। তো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহক, আৰু শেষত কমেণ্টত জনাব ভিডিঅ'টো চাই কেনেকুৱা লাগিল, কাৰণ আজিৰ যুগত আপোনাৰ এনেকুৱা পুৰণা পুৰণা বস্তুখিনি আপোনাৰ নাইকিয়া হৈছে প্ৰায়। তো তেওঁলোকে আপোনাৰ বৰ মৰমত ৰাখিছে যাত্ৰাখন, তো আপোনাৰ ভাল লাগিছে দেখা পায়, আৰু আশা কৰোঁ যিসকলে এনেকুৱা পুৰণা বস্তু পায় তো দেখুৱাবলৈ চেষ্টা কৰিব, আৰু মই যিমান পাৰোঁ আপোনাক দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো একেলগে চাই থাকক, স্কিপ নকৰিব।